হেল্ল' ফ্ৰেণ্ডছ, মই চিতাৰা। আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল চিতাৰাছ ৱৰ্ল্ড। মই আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটা ৰেচিপি মাছৰুমৰ। মই কেনেধৰণে মাছৰুম বনালোঁ আপোনালোকক দেখাম, আপোনালোকে চাব। যদি ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। যিসকল নতুন, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ইয়াত দেখিছে মাছৰুমবিলাক মই সৰু সৰুকৈ এনেধৰণে কাটি ল'লোঁ, তেতিয়া ভাল হয়। এনেধৰণে মই কাটি লৈ অলপ বইল কৰিবৰ বাবে ৰেডি কৰি ল'লোঁ। মই এটা পাত্ৰত এয়া বইল কৰিবৰ বাবে দিলোঁ। ইয়াতে অলপ আলু দিছোঁ, আপোনালোকে আলু নিদিয়াকৈও বইল কৰিব পাৰে। এতিয়া বইল হ'বলৈ দিলোঁ, মই 5 মিনিটৰ বাবে বইল কৰিম। এয়া বইল হৈ গ'ল। এতিয়া পানীখিনি টুকি পিনি থৈ দিম মই অলপ সময়। তাৰ বাবে মই ৰেডি কৰি ল'লোঁ এটা পিঁয়াজ লৈছোঁ, সৰু সৰুকৈ কাটি লৈছোঁ। এয়া আদা নহৰু অলপ পিচি লৈছোঁ। এয়া এটা বিলাহী কাটি লৈছোঁ। আৰু লগত লৈছোঁ এয়া জিৰা পাউডাৰ, হালধি পাউডাৰ, নিমখ আৰু অলপ মিট মাছালা লৈছোঁ। এনেধৰণে ৰেডি কৰি লৈছোঁ। আৰু মই এতিয়া ল'ম এখিলা তেজপাত, এখিলা তেজপাত এড কৰিছোঁ। তাৰপিছত মই গেছত এখন কেৰাহী পাতিছোঁ। কেৰাহীখন অলপ গৰম হ'বলৈ দিম। কেৰাহীখন যেতিয়া অলপ গৰম হ'ব তেতিয়া তাতে অলপ মই মিঠাতেল দিছোঁ। আপোনালোকে আন্দাজ অনুসৰি দিব পাৰে, মই অলপ কমকৈ দিছোঁ কাৰণ মই বেছিকৈ মিঠাতেল নাখাওঁ। অলপ মিঠাতেল ইয়াতে এড কৰিছোঁ। যেতিয়া তেলখিনি অলপ গৰম হোৱা নিচিনা লাগিব, দেখিব যেন মিঠাতেলখিনি গৰম হৈছে, তেতিয়া তেজপাতখিলা মই এনেধৰণে দি দিছোঁ। তেজপাতখিলা দিয়াৰ পাছত অলপ সময় মই ৰখিম। ৰখি পেলাই মই ৰেডি কৰি লৈছোঁ কাটি থোৱা পিঁয়াজখিনি ওচৰত গোটাই লৈছোঁ। এতিয়া যেতিয়া তেলখিনি পূৰা গৰম হোৱা নিচিনা দেখিছোঁ, এতিয়া মই কাটি থোৱা সৰু সৰুকৈ কাটি থোৱা পিঁয়াজখিনি তেলত দি দিম। ইয়াত দেখিছে গৰম তেলত পিঁয়াজখিনি দি দিছোঁ। এতিয়া পিঁয়াজখিনি মই ভাল ধৰণে অলপ সময় লৰাই দিছোঁ, অৰ্থাৎ লৰাম এতিয়া ভাল ধৰণে। পিঁয়াজখিনি আমি লৰাই থাকিব লাগিব অলপ ৰঙচুৱা নোহোৱালৈকে। এতিয়া মই পিঁয়াজখিনি ভাল ধৰণে লৰাই থাকিম অলপ সময় ৰঙচুৱা নোহোৱা পৰ্যন্ত। যেতিয়া ৰঙচুৱা হ'ব তেতিয়া মই আদা নহৰু পেষ্ট ৰেডি কৰি থোৱা আছে তাতে দি দিম। ইয়াৰ অলপ ৰঙচুৱা হৈছে, এতিয়া আদা নহৰু পেষ্টটো দিছোঁ। আদা নহৰু পেষ্টটো দিয়াৰ পাছত আৰু অলপ লৰাই দিম। লৰাই মেলি অলপ সময় ৰখি আমি ৰেডি কৰি থোৱা মছলাখিনি, অৰ্থাৎ হালধি, নিমখ আমি সকলো একেলগে ইয়াতে দি দিম। ইয়াত দেখিছে এতিয়া ৰেডি কৰি থোৱা মছলাখিনি ইয়াতে মই দি দিছোঁ। দি মেলি এতিয়া ভাল ধৰণে লৰাই দিব লাগিব, তেতিয়া মছলাখিনি মিক্স হ'ব তেলৰ লগত। ইয়াত ভাল ধৰণে লৰাই দিব, এনেধৰণে মছলাখিনি তেলৰ লগত মিক্স হ'লে ভাল হয় খাবলৈ। এতিয়া ভাল ধৰণে এনেকৈ মিক্স কৰি দিছোঁ। এতিয়া মিক্স যেতিয়া মিক্স হৈ গৈছে, তাৰপাছত মই কাটি থোৱা বিলাহীখিনি ইয়াতে এড কৰিম। ইয়াত বিলাহী দিছোঁ, বিলাহীখিনিও খুব ভাল ধৰণে লৰাই থাকিব লাগিব, তেতিয়া তেলৰ বা তেল আৰু মছলাখিনিৰ লগত মিক্স হ'ব। এনেধৰণে এনেধৰণে ভালকৈ অলপ লৰাব লাগিব। আৰু বিলাহীখিনি অকণমান গলিলেহে ভাল হ'ব, অৰ্থাৎ সেইবাবে গলিবৰ বাবে মই বিলাহীখিনিৰ লগত অকণমান পানী এড কৰিছোঁ। আপোনালোকেও এনেকৈ এড কৰিব, পানী অলপ এড কৰি পেলাই গেছৰ ফ্লেমটো অকণমান কমাই দিব। কমাই 2-3 মিনিটমানৰ কাৰণে ইয়াতে এখন ঢাকোন লগাই দিব। ঢাকোন লগাই যাতে বিলাহীখিনি অলপ সিজে, অৰ্থাৎ গলি যাবৰ বাবে, গলি গ'লে ভাল হ'ব, সেইবাবে অলপ 5 মিনিটমান সিজিবৰ বাবে এখন আপুনি ঢাকোন মাৰিব। এনেধৰণে ঢাকোনখন মাৰি 5 মিনিটমান সিজাৰ পাছত এয়া দেখিছে বিলাহীখিনি প্ৰায় গলিছে আৰু তেল ফুটি ওলাইছে মছলাখিনি। এনেধৰণে কৰিলে ভাল হয় খাবলৈ। এনেধৰণে আপুনি তেলটো উলিয়াই ল'ব। বিলাহীখিনি গলি যোৱাৰ পাছত মই ৰেডি কৰি থোৱা, বইল কৰি থোৱা মাছৰুম আৰু আলু মই ইয়াতে দি দিম। ইয়াত দিছোঁ, এতিয়া ভাল ধৰণে লৰাই থাকিব লাগিব, তেতিয়াহে পেষ্টটোৰ লগত, অৰ্থাৎ বিলাহী আৰু মছলা পেষ্টটোৰ লগত মাছৰুমখিনি ধুনীয়াকৈ মিহলি হ'ব। আৰু যিমানে ভালকৈ মিহলি হ'ব সিমানে খাবলৈ টেষ্টি হয়। এনেধৰণে অলপ লৰাই দিব আৰু ভাল ধৰণে চাৰিওকাষৰ পৰা লৰাই দি অলপ সময়ৰ কাৰণে আমি ঢাকনখন মাৰি দিব লাগিব। তেতিয়াহে অলপ ভাপ হৈ তেতিয়া ধুনীয়াকৈ মছলাখিনি মাছৰুম আৰু আলুৰ লগত মিহলি হৈ সোমাই যাব। অলপ সময় এনেধৰণে ঢাকনখন মাৰি দিব, তেতিয়া ধুনীয়াকৈ সিজিব আৰু তাতে মছলাখিনি সোমাব। ইয়াত দেখিছে অলপ সময় ধুনীয়াকৈ সিজিলে মিক্স হৈ গৈছে পেষ্টখিনিৰ লগত। ভাল ধৰণে লৰাই দিছোঁ। এতিয়া মই অলপ সিজিবৰ বাবে অলপ পানী এড কৰিম ইয়াতে। আপোনালোকে পানী আন্দাজ অনুসৰি দিব পাৰে, মই সেয়া অলপ পানী দিছোঁ সিজিবৰ বাবে। পানীখিনি ঢলাৰ পাছত ভাল ধৰণে লৰাই দিব লাগে যাতে পানীখিনিৰ লগত ধুনীয়াকৈ মিহলি হৈ যায়। এনেধৰণে অলপ পানী এড কৰি দিম সিজিবৰ বাবে। পানী এড কৰি ঢাকোনখন মাৰি দিব নিসিজা পৰ্যন্ত। অলপ সময় এনেধৰণে সিজাই থাকিলে তেতিয়া ভাল হয়, সিজাই থাকিব লাগিব, তেতিয়া ধুনীয়াকৈ সিজি যাব। ঢাকোনখন মাৰিব এনেকৈ।
দেখিছে পানীটো অলপ শুকাইছে, মই ইমানটোতে গেছৰ ফ্লেম অফ কৰিম, কাৰণ মোক বহুত বেছি জোল নালাগে। আপুনি যদি অলপ জোল লাগে তেতিয়া আৰু অলপ পানী ৰাখিব পাৰে। মই অলপ শুকাই দিছোঁ, মই অলপ গ্ৰেভি হ'লেই হ'ব। ইমানতে মই গেছৰ ফ্লেম অফ কৰিছোঁ, এতিয়া মাছৰুম খাবৰ বাবে ৰেডি। দেখিব এনেধৰণে বনাই খাই চাব, বহুত টেষ্টি হয়। এয়া দেখিছে মাছৰুম খাবৰ বাবে ৰেডি, বহুত ভাল হয়। আপোনালোকে খাই চাব, বহুত ভাল লাগে এনেধৰণে খাই। মাছৰুম হাই প্ৰটিন হয়, ইয়াতে বহুত ভিটামিনৰ লগতে এণ্টি অক্সিডেণ্টো থাকে, আমাৰ স্বাস্থ্যৰ বাবে বহুত উপকাৰী হয়। আপোনালোকে এনেধৰণে বনাই খাই চাবচোন আৰু কেনে লাগিলে জনাব। যদি ভাল লাগে মোৰ ভিডিঅ'টো চাই শ্বেয়াৰ কৰিব আৰু কমেণ্ট বক্সত লিখিব আপোনালোকে যদি খাই ভাল লাগে কেনে লাগিলে জনাব। মোৰ ভিডিঅ'টো শেষৰলৈকে চোৱাৰ বাবে ধন্যবাদ।